পিন্ধনত খাকি পোশাক পরিচয় এসআই পঙ্কজ হাজরিকা হেলমেট পরিধান নকৰা যান বাহনের গৰাকীক ধমক এসআই পঙ্কজ হাজরিকার হঠাৎ আরক্ষী বিষয়াগৰাকীৰ অভিযানত আচৰিত ৰাজপথত সেই সময়ত যান বাহন আৰক্ষীৰ দায়িত্বত থকা এইগৰাকী আৰক্ষী আচৰিত নহবইনো কিয় পূৰ্বে কেতিয়াও নেদেখা এছআইগৰাকী কেতিয়া তেজপুৰলৈ আহিল সেয়াও নাজানে দায়িত্বত থকা যান বাহন আৰক্ষীজনে লগে লগে ফোন কৰি সমগ্ৰ বিষয় অৱগত কৰিলে তেজপুৰৰ মহাভৈৰৱ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কল্পজ্যোতি বৰাক আৰু তাৰ পাছতে ওলাল উৰহি গছৰ উৰ আমাৰ ট্ৰাফিকজনে মোলৈ ফোন কৰিলে যে ছাৰ আপোনাৰ কিবা মানে ট্ৰেঞ্চফাৰ কিবা হৈছে নেকি কৈছোঁ এনেকুৱা একো নাই তাৰপিছত আৰু কোনো নতুন কোনোবা এছ আই আছে নেকি কৈছোঁ নতুন আমাৰ ইয়াতো কোনো এছ আই জইন কৰা নাই তাৰপিছতে ক'লে বোলে ইয়াত নতুনকৈ এছ আই এজন আহিছে নামটো পংকজ হাজৰিকা বুলি কৈ পেলাই গাড়ী চাড়ী ধৰি আছে এনেকুৱা হেৰি কৰি আছে পাই পেলাই তেওঁক দৌৰি আনিলোঁ লৈ আনিব তাৰপিছতে প্ৰথমতে তাতে মোৰ সন্দেহ হ'ল যেতিয়া মই তেওঁক সুধিলোঁ আপুনি কোনটো বেটছৰ বুলি তেওঁ সোধোঁতে বুলি কওঁতে তেওঁ মোক ক'লে যে 2015 চনৰ বেটছ কিন্তু 2015 চনত আমাৰ কোনো এছ আই বেটছ নাছিলে ইয়াত খোদপোছ কৰোঁতে তেওঁ স্বীকাৰ কৰিলে তেওঁ এছ আই নহয় বিভিন্ন ধৰণৰ মানে তেওঁ নিজকে এছ আই বুলি কৈ পেলাই বিভিন্ন স্থানত আমাৰ পুলিচৰ মানুহৰ লগতো ফটো চটো তোলে মাজুলীৰ পৰা ফোন কৰিলে যে মাজুলীৰ অলৰেডি এওঁৰ নামত এটা কেছ আছে খাকী পোচাক পৰিধানেৰে তেজপুৰৰ মহাভৈৰৱ আৰক্ষী থানাৰ আই চি বুলি নিজকে পৰিচয় দি ৰাইজক নীতি শিক্ষা দিয়া এইগৰাকী প্ৰকৃততে ভুৱা আৰক্ষী আপুনি ঠিকেই শুনিছে খাকী পোচাকত কলা দাগ সানি তেজপুৰৰ পৰুৱা চাৰিআলিত যান বাহনৰ বিৰুদ্ধে তালাচী চলাইছিল এইজন ভণ্ট পংকজ হাজৰিকাই ধেমাজিৰ মদাৰবাৰী পাঁচআলিৰ ভণ্ট পংকজৰ অকপট স্বীকাৰোক্তি আৰক্ষীৰ সাজযোৰ পিন্ধিব মন আছিল বাবে পিন্ধিছিলোঁ পংকজ হাজৰিকা মন গৈছিলে পিন্ধিব মন আছিলে এইটো কাৰণে পিন্ধিব মন থকাৰ কাৰণে আজি ফাৰ্ষ্ট লৈছিলোঁ ধেমাজি আপোনাৰ মদাৰবাৰী পাঁচআলি বুলি কয় ইতিমধ্যে মহাভৈৰৱ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভুৱা এছ আই পংকজ হাজৰিকা উল্লেখ্য যে খাকী পোচাক পৰিধানেৰে নিজকে এছ আই বুলি চিনাকি দি বিভিন্নজনৰ সৈতে ফটো উঠা এইজন ভণ্ড পংকজৰ বিৰুদ্ধে আছে বহুতো অভিযোগ নিজকে আৰক্ষী বিষয়া সজাই ৰাইজক ধন দাবী কৰি অহা পংকজ হাজৰিকা সম্প্ৰতি ৰঙাঘৰৰ আলহী তেজপুৰৰ পৰা সংগীতা দেৱীৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল